আকাশবাণী গুৱাহাটী পৌৰাঞ্চলিক বাতৰি পঢ়িছে উৎপল কুমাৰ দাসে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, 2025 চনৰ ভিতৰত ভাৰত যক্ষ্মা মুক্ত হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আশা প্ৰকাশ। দেৰগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 9 আৰু 10 অক্টোবৰত হ'বলগীয়া আৰক্ষী অধীক্ষকৰ সন্মিলনৰ স্থান পৰিদৰ্শন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সবল নেতৃত্বৰ বাবে ভাৰত বিশ্বৰ 5ম বৃহৎ অৰ্থনীতিৰ ৰাষ্ট্ৰ হিচাপে চিহ্নিত হোৱা বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। অত্যাধুনিক প্ৰযুক্তিৰ ব্যৱহাৰেৰে গঁড়ৰ চোৰাং চিকাৰ প্ৰতিহত কৰাত ৰাজ্যৰ বন বিভাগে সফলতা লাভ কৰিছে বুলি মুখ্য বন সংৰক্ষক ডঃ সোণালী ঘোষৰ মন্তব্য। আৰু ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ চলিত T20 ক্ৰিকেট শৃংখলাত ভাৰতৰ জয়লাভ। 2025 চনৰ ভিতৰত ভাৰত যক্ষ্মামুক্ত হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আশা প্ৰকাশ কৰিছে। আকাশবাণীযোগে প্ৰচাৰিত মন কী বাত অনুষ্ঠানত প্ৰধানমন্ত্ৰীগৰাকীয়ে যক্ষ্মা ৰোগীসকলৰ যত্নৰ বাবে আগবাঢ়ি অহা লোকসকলক প্ৰশংসা কৰি এই ৰোগীসকলৰ বাবে পুষ্টিকৰ খাদ্যৰ ব্যৱস্থা কৰাত নেতৃত্ব ল'বলৈ সকলোকে আহ্বান জনায়। তেওঁ ৰাজহুৱা অংশগ্ৰহণৰ জৰিয়তে ভাৰত যক্ষ্মামুক্ত হ'ব পাৰিব বুলি আশা প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰীয়ে গান্ধী জয়ন্তী আৰু সমাগত উৎসৱৰ বতৰত থলুৱা সামগ্ৰী ব্যৱহাৰৰ অভিযানত গুৰুত্ব আৰোপ কৰিবলৈ দেশবাসীক আহ্বান জনাইছে। শ্ৰীমোদীয়ে এই আহ্বান জনাই কয় যে জনসাধাৰণে খাদী, হস্ততাঁত বস্ত্ৰ আৰু কুটিৰ শিল্পকে ধৰি অন্যান্য স্থানীয় সামগ্ৰী ক্ৰয় কৰাৰ অভ্যাস গঢ়ি তোলা উচিত। ভোকেল ফৰ লোকেলত গুৰুত্ব দি উৎসৱৰ বতৰত খাদী, স্থানীয় হস্ততাঁত বস্ত্ৰ আৰু কুটিৰ শিল্পৰ সামগ্ৰী ক্ৰয় কৰাৰ অভিলেখ গঢ়ি তুলিবলৈ প্ৰধানমন্ত্ৰীয়ে দেশবাসীক আহ্বান জনায়। শ্ৰীমোদীয়ে কয় যে ভাৰতীয় উৎসৱসমূহত নিয়মানুৱৰ্তিতা আৰু সংযমৰ জৰিয়তে সিদ্ধি লাভৰ বাৰ্তা নিহিত হৈ থাকে। তেওঁ কয় যে দশেৰাৰ পাছত ধনতেৰাস আৰু দীপাৱলী উদযাপন কৰা হ'ব। এই উৎসৱসমূহৰ সৈতে থলুৱা সামগ্ৰী ব্যৱহাৰৰ নীতিক সম্পৃক্ত কৰা উচিত বুলি প্ৰধানমন্ত্ৰীয়ে মত প্ৰকাশ কৰে। তেওঁ উৎসৱ উদযাপনৰ সৈতে স্থানীয় শিল্পী, কাৰিকৰ আৰু ব্যৱসায়ীসকলক সংযুক্ত কৰাত গুৰুত্ব দিয়ে। এই উৎসৱৰ বতৰত পলিথিনৰ বেগ ব্যৱহাৰ নকৰিবলৈকো তেওঁ সকলোকে আহ্বান জনায়। প্ৰধানমন্ত্ৰীয়ে 23 ছেপ্টেম্বৰত পালন কৰা সাংকেতিক ভাষা দিৱসৰ কথাও উল্লেখ কৰে। এই প্ৰসংগত তেওঁ ব্ৰেইল পদ্ধতিত লিখা অসমীয়া অভিধান হেমকোষৰ কথা উল্লেখ কৰে। ব্ৰেইল হেমকোষৰ এটা কপি তেওঁ লাভ কৰা বুলি প্ৰকাশ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে হেমকোষ অসমীয়া ভাষাৰ আটাইতকৈ পুৰণি অভিধান আৰু যশস্বী ভাষাবিদ হেমচন্দ্ৰ বৰুৱাই 19শ শতিকাত এই অভিধানখন প্ৰস্তুত কৰি উলিয়াইছিল। হেমকোষৰ ব্ৰেইল সংস্কৰণত প্ৰায় 10,000 পৃষ্ঠা আছে বুলি উল্লেখ কৰি তেওঁ কয় যে এই অভিধানখন 15টা খণ্ডত প্ৰকাশ কৰা হ'ব। প্ৰধানমন্ত্ৰী মোদীয়ে এই অনন্য প্ৰচেষ্টাৰ শলাগ লয়। পেৰা অলিম্পিকত ভাৰতৰ সাফল্য প্ৰসংগও তেওঁ এই অনুষ্ঠানত উত্থাপন কৰে। ভাৰতত চিতাবাঘৰ পুনৰ্বাসন প্ৰসংগত তেওঁ কয় যে ই সমগ্ৰ দেশৰ বাবে অতি আনন্দৰ বিষয়। প্ৰধানমন্ত্ৰীয়ে 29 ছেপ্টেম্বৰৰ পৰা গুজৰাটত হ'বলগীয়া ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱৰ সাফল্য কামনা কৰে। দেৰগাঁও আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত নতুনকৈ নিৰ্মাণ কৰা অসম আৰক্ষীৰ সভাকক্ষত অহা 9 আৰু 10 অক্টোবৰত আৰক্ষী অধীক্ষকৰ সন্মিলনৰ আয়োজন কৰা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই সন্মিলন উদ্বোধন কৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি নিশা হঠাৎ দেৰগাঁৱত উপস্থিত হৈ অসম আৰক্ষীৰ সভাকক্ষ পৰিদৰ্শন কৰে। মুখ্যমন্ত্ৰী ডঃ শৰ্মা আৰক্ষী অধীক্ষকসকলৰ সন্মিলনৰ প্ৰস্তুতি বুজ লোৱাৰ পাছত নিশাই কাজিৰঙালৈ ঘূৰি যায়। সাংবাদিকেৰে হোৱা বাৰ্তালাপত মুখ্যমন্ত্ৰীয়ে কয় যে দেৰগাঁৱত বৰ্তমান নিৰ্মাণ কাৰ্য চলি থকা অসম পুলিচ একাডেমীৰ প্ৰথম পৰ্যায়ৰ কাম অহা আগষ্ট মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব। কালি নিশা মুখ্যমন্ত্ৰী পৰিদৰ্শনকালত তেওঁৰ সৈতে মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱা উপস্থিত থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সবল নেতৃত্বৰ বাবে ভাৰত বিশ্বৰ অগ্ৰণী ৰাষ্ট্ৰ হোৱাই নহয় বিশ্বৰ 5ম বৃহৎ অৰ্থনীতিৰ ৰাষ্ট্ৰ হিচাপে চিহ্নিত হোৱা বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মত প্ৰকাশ কৰিছে। বিজেপিৰ গুৱাহাটী মণ্ডলৰ অন্তৰ্গত 22 নম্বৰ ৱাৰ্ডৰ 203 নম্বৰ বুথৰ জ্যোতিকুচি শতাব্দী পথত আয়োজিত প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানত অংশগ্ৰহণ কৰি শ্ৰীসোণোৱালে কয় যে বিশ্বৰ বুকুত ভাৰতৰ শক্তি যথেষ্ট বৃদ্ধি পাইছে। বিশ্ব শান্তিৰ ক্ষেত্ৰতে হওক বা জলবায়ু পৰিৱৰ্তনৰ বিষয়তে হওক, সমগ্ৰ বিশ্বই সম্প্ৰতি নৰেন্দ্ৰ মোদীৰ নেতৃত্বত গঢ়ি উঠা ভাৰতৰ দৃষ্টিভংগীলৈ বাট চাই থাকে বুলি তেওঁ উল্লেখ কৰে। 2047 চনৰ ভিতৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাৰ্গদৰ্শনেৰে ভাৰতক এখন আত্মনিৰ্ভৰ দেশ হিচাপে গঢ়ি তোলাত সকলো শ্ৰেণীৰ লোকে সবল ভূমিকা পালন কৰিব লাগিব বুলিও শ্ৰীসোণোৱালে মত প্ৰকাশ কৰিছে। বিজেপিৰ চলিত সেৱা পষেকৰ সৈতে সংগতি ৰাখি অহা 2 অক্টোবৰৰ পৰা দলীয় কাৰ্যকৰ্তাসকলক নিজ নিজ অঞ্চলত ৰক্তদান, গছপুলি ৰোপণ, বৃদ্ধ লোকৰ সেৱা আদিকে ধৰি বিভিন্ন সেৱা আগবঢ়াবলৈ তেওঁ আহ্বান জনায়। দেৱী দুৰ্গাৰ 9দিনীয়া উৎসৱ নৱৰাত্ৰি আজিৰ পৰা বিভিন্ন ধৰ্মীয় ৰীতি নীতিৰে আৰম্ভ হৈছে।
নবৰাত্ৰিৰ সময়ছোৱাত দেৱী দুৰ্গাৰ নটা ৰূপৰ পূজা কৰা হয়। আজি প্ৰথম দিনা দেৱী দুৰ্গাৰ শৈলপুত্ৰী ৰূপৰ পূজা কৰা হ'ব। উত্তৰ পূব সীমান্ত ৰেলৱে উৎসৱৰ বতৰত যাত্ৰীসকলৰ অতিৰিক্ত ভিৰ নিয়ন্ত্ৰণ কৰাৰ বাবে তিনিখন পূজা বিশেষ ৰেলগাড়ী চলোৱাৰ সিদ্ধান্ত লৈছে। এই ৰেলগাড়ী ছটা যাত্ৰাৰ বাবে চলাচল কৰাৰ লগতে দুখন পূজা বিশেষ ৰেলগাড়ী এটা যাত্ৰাৰ বাবে উভয় দিশত চলিব। এই ৰেলসমূহ ৰখোৱাৰ সময়ৰ বিস্তৃত বিৱৰণ IRCTC ৱেবছাইটৰ লগতে উত্তৰ পূব সীমান্ত ৰেলৱে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত প্ৰকাশ কৰা হৈছে। 42ৰ ভাৰতীয়াগ আন্দোলনৰ শ্বহীদ বজালীৰ ভোগপুৰৰ মদন বৰ্মন আৰু বৰসাদেৰীৰ শ্বহীদ ৰাউতাৰাম কোচৰ দুটা আৱক্ষ মূৰ্তি শ্বহীদ দুগৰাকীৰ নিজ নিজ গাঁৱত কালি উন্মোচন কৰা হয়। অৱসৰপ্ৰাপ্ত অধ্যক্ষ তথা বিশিষ্ট শিক্ষাবিদ মুৰাৰী মোহন দত্ত আৰু অৱসৰপ্ৰাপ্ত শিক্ষক তথা বিশিষ্ট সমাজকৰ্মী ভৱেশ শৰ্মাই এই মূৰ্তি দুটা আনুষ্ঠানিকভাৱে উন্মোচন কৰে। দেশৰ সৰ্ববৃহৎ জনসেৱা সম্প্ৰচাৰ প্ৰতিষ্ঠান আকাশবাণী স্বাধীনতাৰ পাছত বিগত 75 বছৰত সমগ্ৰ দেশৰ জনসাধাৰণৰ বাবে তথ্য আৰু বাতৰিৰ শক্তিশালী মাধ্যম হিচাপে পৰিগণিত হৈছে। আকাশবাণীয়ে আজাদ ভাৰত কি বাত আকাশবাণীকে সাথ শীৰ্ষক এটা শৃংখলাৰে স্বাধীনতাৰ 75 সংখ্যক বাৰ্ষিকী উদযাপন কৰিছে। আকাশবাণীয়ে বচা বচা কাহিনীৰ মাধ্যমেৰে সমাজৰ বিভিন্ন ক্ষেত্ৰত স্বাধীনতাৰ পাছৰে পৰা ভাৰতবৰ্ষৰ যাত্ৰাৰ চমু আভাস দাঙি ধৰিছে। এই শৃংখলাৰ আজিৰ খণ্ডটিত ভোকেল ফৰ লোকেল অভিযানৰ কাহিনী প্ৰচাৰ কৰা হ'ব। ইয়াৰ মূল লক্ষ্য হ'ল আত্মনিৰ্ভৰশীল ভাৰত গঢ়া। এই অনুষ্ঠান আকাশবাণীৰ ইউটিউব চেনেল আৰু নিউজ অন এয়াৰ এপৰ লগতে টুইটাৰ, ফেচবুক তথা ইনষ্টাগ্ৰামৰ মাধ্যমেৰে শুনিবলৈ পোৱা যাব। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যৰ বন বিভাগে এটা খৰ্গযুক্ত গঁড় সংৰক্ষণৰ ক্ষেত্ৰত বিগত সময়ছোৱাত গুৰুত্বপূৰ্ণ সফলতা লাভ কৰিছে। বনাঞ্চলৰ কাষৰীয়া গাঁওসমূহৰ সামগ্ৰিক উন্নয়ন তথা এনে অঞ্চলৰ বাসিন্দাসকলৰ সৈতে যোগাযোগ আৰু সম্পৰ্ক ৰক্ষাৰ সমান্তৰালভাৱে অত্যাধুনিক প্ৰযুক্তিৰ সহায় লৈ চোৰাং চিকাৰীক বাধা দিয়াৰ ক্ষেত্ৰত উল্লেখনীয় সাফল্য লাভ কৰিব পৰা হৈছে। ৰাজ্য চৰকাৰৰ বন বিভাগৰ গৱেষণা, শিক্ষা আৰু কৰ্ম পৰিকল্পনা শাখাৰ মুখ্য বন সংৰক্ষক ডঃ সোণালী ঘোষে কালি আকাশবাণীৰ সৈতে হোৱা এটা সাক্ষাৎকাৰত এই কথা প্ৰকাশ কৰে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ চলন্তিকা অনুষ্ঠানত অংশগ্ৰহণ কৰি বিভাগীয় শীৰ্ষ বিষয়াগৰাকীয়ে কয় যে গঁড়ৰ খৰ্গৰ চোৰাংবেহাত লিপ্ত অসাধু চক্ৰই অত্যাধুনিক মাৰণাস্ত্ৰকে ধৰি নিত্য নতুন পন্থাৰ আশ্ৰয় লোৱাৰ বিপৰীতে এনে প্ৰত্যাহ্বানৰ মুখামুখি হৈ বন বিভাগেও নাইট ভিজন কেমেৰা, ইনফ্ৰাৰেড, ইলেক্ট্ৰনিক আই আদি প্ৰযুক্তিৰ লগতে এটা শক্তিশালী টাস্ক ফৰ্চ গঠন কৰি গঁড়ৰ চোৰাং চিকাৰ প্ৰতিহত কৰাৰ উদ্দেশ্যে সফলতা লাভ কৰিবলৈ সমৰ্থ হৈছে। সমগ্ৰ বিশ্বৰ 4,000তকৈ অধিক এটা খৰ্গযুক্ত গঁড়ৰ 70-75% অসমৰ বনাঞ্চলত থকাৰ তথ্য দাঙি ধৰি তেওঁ লগতে কয় যে মানস ৰাষ্ট্ৰীয় উদ্যানৰ পাছত বুঢ়াচাপৰি, লাওখোৱা, ডিব্ৰু চৈখোৱা আদি অঞ্চলতো এইবিধ প্ৰাণীৰ পুনৰ সংস্থাপনৰ বিষয়ে চিন্তা চৰ্চা কৰা হৈছে। আনহাতে হলুবান্দৰ, সোণালী বান্দৰ, শিহু, দেওহাঁহ আদি অন্যান্য বিৰল প্ৰজাতিৰ জীৱ জন্তুৰ সংৰক্ষণৰ বাবেও বন বিভাগে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে বুলি শীৰ্ষ বিষয়াগৰাকীয়ে জানিবলৈ দিয়ে। দেশৰ আন কোনো ৰাজ্যত পৰিকল্পনা কৰাৰ পূৰ্বেই 90ৰ দশকত অসমত নলগাহৰিৰ কৃত্ৰিম বংশবৃদ্ধিৰ পদক্ষেপ গ্ৰহণ কৰাৰ পাছত এই বিষয়টোৱে উল্লেখনীয় সফলতা প্ৰদৰ্শন কৰাৰ প্ৰসংগও তেওঁ এই সন্দৰ্ভত উল্লেখ কৰে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বাৰ্তা সম্পাদক মানৱপ্ৰতিম শৰ্মাৰ প্ৰশ্নৰ উত্তৰত মুখ্য বন সংৰক্ষকগৰাকীয়ে লগতে নিৰ্বাচিত জাতৰ গছপুলি ৰোপণ আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এনে পুলিসমূহৰ উপযুক্ত বৃদ্ধিৰ বিষয়টোত গুৰুত্ব আৰোপ কৰাৰ বিষয়েও জানিবলৈ দিয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰাত কাইলৈ বিশ্ব পৰ্যটন দিৱস 2022 উদযাপন কৰা হ'ব। ৰাজ্য চৰকাৰৰ পৰ্যটন বিভাগে এই দিৱসৰ আয়োজন কৰিছে। পৰ্যটনৰ জৰিয়তে ৰাজ্যত ৰাজহ সংগ্ৰহ বৃদ্ধিৰ লগতে এই খণ্ডটোক পুনৰুজ্জীৱিত কৰাৰ উদ্দেশ্যে এই দিৱসৰ আয়োজন কৰা হৈছে। আধ্যাত্মিক গুৰু শ্ৰী শ্ৰী ৰবিশংকৰে হাঁহিক শক্তি হিচাপে লৈ জীৱন পথত আগবাঢ়িবলৈ সকলোকে আহ্বান জনাইছে। ক্ৰোধৰ ফলত ব্যক্তিসত্তাৰ মাজত থকা ইতিবাচক চিন্তা চৰ্চা লোপ পাবলৈ আৰম্ভ কৰে বুলি তেওঁ উল্লেখ কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰাৰ মিহিমুখত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত চিন্তন শিবিৰৰ দ্বিতীয় দিনা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু কেইবাগৰাকীও মন্ত্ৰী আমোলাৰ উপস্থিতিত তেওঁ প্ৰেৰণাদায়ক ভাষণ আগবঢ়ায়। আধ্যাত্মিক গুৰুগৰাকীয়ে উগ্ৰপন্থী সংগঠনৰ সদস্যসকলক মূল সুঁতিলৈ উভতাই অনাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰা ভূমিকাৰ শলাগ লয়। তেওঁ কয় যে অসমৰ মুখ্যমন্ত্ৰী হৈও শ্ৰীশৰ্মাই উত্তৰ পূৰ্বাঞ্চলৰ আন ৰাজ্যকেইখনৰ সৈতেও আলোচনাৰ জৰিয়তে উগ্ৰপন্থীৰ সংঘাত নিৰাময়ৰ চেষ্টা চলাইছে।
হিংসামুক্ত সমাজ, ৰোগমুক্ত দেহ, বিভ্ৰান্তিমুক্ত মন আৰু দুখমুক্ত আত্মা প্ৰতিগৰাকী ব্যক্তিৰ জন্মস্বত্ব বুলিও শ্ৰী শ্ৰী ৰবিশংকৰে মত প্ৰকাশ কৰে। আন এটা প্ৰসংগত তেওঁ ৰাজ্যখনৰ কৃষি ব্যৱস্থাৰ ব্যাপক উন্নয়নৰ বাবে কেইবাবিধো শস্যৰ খেতি কৰাৰ ওপৰত গুৰুত্ব দিয়ে। তেওঁ কয় যে আলোচনাৰ মাধ্যমেৰে সকলো সমস্যাৰ সমাধান সম্ভৱ হৈ উঠে। গুৰুগৰাকীয়ে উপস্থিত মন্ত্ৰী আৰু বিষয়াসকলৰ সৈতে এটা মত বিনিময় কাৰ্যসূচীত অংশগ্ৰহণ কৰে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে আধ্যাত্মিক গুৰুজনাৰ অন্তৰ্দৃষ্টি সম্পন্ন আৰু সাৰগৰ্ভ পৰামৰ্শসমূহে শিবিৰত অংশগ্ৰহণকাৰীসকলক উপকৃত কৰিব। তেওঁ কয় যে আধ্যাত্মিক গুৰুগৰাকীৰ পৰামৰ্শই 2026 চনৰ ভিতৰত অসমৰ সামগ্ৰিক বিকাশ সাধন কৰাৰ লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত অসম চৰকাৰক সহায় কৰিব। তিনিদিনীয়াকৈ আয়োজন কৰা ৰাজ্য চৰকাৰৰ এই চিন্তন শিবিৰৰ আজি সামৰণি পৰিব। খেলৰ বাতৰিত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ চলিত T20 ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা নিৰ্ণায়ক খেলখনত ভাৰতে 2-1 শৃংখলা দখল কৰে। হায়দৰাবাদত কালি নিশা অনুষ্ঠিত খেলখনত ভাৰতে অষ্ট্ৰেলিয়াক 6 উইকেটত হৰুৱায়। প্ৰথমে বেট ধৰি অষ্ট্ৰেলিয়াই টিম ডেভিডৰ 54 আৰু কেমেৰুন গ্ৰীণৰ 52 ৰাণৰ সহায়ত নিৰ্ধাৰিত 20 অভাৰত 7 উইকেটৰ বিনিময়ত 186 ৰাণ সংগ্ৰহ কৰে। অক্ষৰ পেটেলে 3টা উইকেট দখল কৰে। ইয়াৰ প্ৰত্যুত্তৰত ভাৰতে 4টা উইকেটৰ বিনিময়ত বিজয় লক্ষ্যত উপনীত হয়। সূৰ্য কুমাৰ যাদৱে 37টা বলৰ বিনিময়ত 69 ৰাণ আৰু বিৰাট কোহলীয়ে 48টা বলত 63 ৰাণৰ বৰঙণি যোগায়। সূৰ্য কুমাৰ যাদৱক প্লেয়াৰ অব দ্য মেচ ঘোষণা কৰা হয়। অক্ষৰ পেটেলে শৃংখলাটোত 8টা উইকেট দখল কৰাৰ বাবে শৃংখলাৰ সৰ্বশ্ৰেষ্ঠ খেলুৱৈৰ সন্মান তেওঁক প্ৰদান কৰা হয়। ইয়াৰ আগেয়ে ভাৰতে টছত জিকি ফিল্ডিং কৰাৰ সিদ্ধান্ত লয়। ইয়াৰ লগে লগে ভাৰতে এই বৰ্ষত আটাইতকৈ অধিক T20 খেলত জয়লাভ কৰাৰ অভিলেখ সৃষ্টি কৰে। ইয়াৰ আগেয়ে পাকিস্তানে 2021 চনত 20খন খেলত জয়লাভ কৰি অভিলেখ সৃষ্টি কৰিছিল। উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ নিবাসী ক্ৰীড়া সংগঠক তথা দৌলগোবিন্দ মন্দিৰৰ উপসভাপতি দুৰ্লভ বৈশ্যৰ কালি হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয়। অসম বিদ্যুৎ পৰিষদৰ অৱসৰপ্ৰাপ্ত বিষয়া বৈশ্যৰ বয়স হৈছিল 75 বছৰ। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে সংগীতা শৰ্মাই। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে ভিন ভিন বাতৰি প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰ স্থান দিছে। দৈনিক অসম কাকতে সুদীৰ্ঘ 22 বছৰৰ মূৰত অহা 17 অক্টোবৰত কংগ্ৰেছৰ শীৰ্ষ পদৰ বাবে অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচন সম্পৰ্কত কংগ্ৰেছত ন পুৰণিৰ সংঘাত আসন্ন যুযুধান গেহলট শশী থাৰুৰ শিৰোনামেৰে মুখ্য বাতৰি পৰিৱেশন কৰিছে। অসমীয়া খবৰ কাকতে চিন্তন শিবিৰত আধ্যাত্মিক গুৰু শ্ৰী শ্ৰী ৰবিশংকৰে জীৱনৰ বিভিন্ন ক্ষেত্ৰক সামৰি আগবঢ়োৱা পৰামৰ্শমূলক ভাষণ সম্পৰ্কত দিয়া মুখ্য বাতৰিৰ শিৰোনাম আশাহীন লোকক উচ্চ স্থান নিদিব। কাকতখনে লগতে আধ্যাত্মিক গুৰুৰ পবিত্ৰ হাতেৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দুৱাৰ পৰ্যটকৰ বাবে মুকলি কৰাৰ বাতৰিক বক্স নিউজ হিচাপে প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতৰ মুখ্য বাতৰিৰ শিৰোনাম পূজালৈ 5 দিন সেমেকা ৰাজ্যৰ বজাৰ মহালয়াৰে আৰম্ভ দেৱী পক্ষৰ অৰ্চন বন্দন। দৈনিক অগ্ৰদূত কাকতে সমষ্টি বৃদ্ধি নহয় সীমাহে সলনি হ'ব শিৰোনামেৰে অসমত সমষ্টি পুনৰ গঠনৰ প্ৰক্ৰিয়া ক্ষীপ্ৰতৰ হোৱা আৰু 10 অক্টোবৰৰ পৰা উচ্চতম ন্যায়ালয়ত স্থগিত হৈ থকা বিষয়টোৰ শুনানি প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ সম্ভাৱনাৰ বিষয়ে বিস্তৃত বাতৰি প্ৰকাশ কৰিছে। দৈনিক জনমভূমি কাকতে ভালুকপুঙত ধাৰাসাৰ বৰষুণৰ ফলত অহা পানী আৰু মাটিৰ ঢলে 3খন বাহন উটুৱাই নিয়াৰ বাতৰিক আলোকচিত্ৰসহ বিশেষ গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। গেৰুকামুখৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ গাৰ্ডৱাল খহি পাৱাৰ হাউচত পানীৰ ঢলে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰাৰ বিষয়ে আজি প্ৰকাশিত আমাৰ অসম নিয়মীয়া বাৰ্তাকে ধৰি কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি প্ৰকাশ কৰিছে। দ্য আছাম ট্ৰিবিউন কাকতে পপুলাৰ ফ্ৰণ্ট অব ইণ্ডিয়া চমুকৈ PFI সন্দৰ্ভত থকা নিষেধাজ্ঞাৰ বিষয়টো কেন্দ্ৰীয় চৰকাৰে বিবেচনা কৰিব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰাৰ বাতৰিক মুখ্য বাতৰি হিচাপে পৰিৱেশন কৰিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন। ধন্যবাদ সংগীতা। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ। 2025 চনৰ ভিতৰত ভাৰত যক্ষ্মামুক্ত হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আশা প্ৰকাশ। দেৰগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 9 আৰু 10 অক্টোবৰত হ'বলগীয়া আৰক্ষী অধীক্ষকৰ সন্মিলনৰ স্থান পৰিদৰ্শন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সবল নেতৃত্বৰ বাবে ভাৰত বিশ্বৰ 5ম বৃহৎ অৰ্থনীতিৰ ৰাষ্ট্ৰ হিচাপে চিহ্নিত হোৱা বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। অত্যাধুনিক প্ৰযুক্তিৰ ব্যৱহাৰেৰে গঁড়ৰ চোৰাং চিকাৰ প্ৰতিহত কৰাত ৰাজ্যৰ বন বিভাগে সফলতা লাভ কৰিছে বুলি মুখ্য বন সংৰক্ষক ডঃ সোণালী ঘোষৰ মন্তব্য। আৰু ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ চলিত T20 ক্ৰিকেট শৃংখলাত ভাৰতৰ জয়লাভ। আমাৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।